Oi bostu rupe loi nirman kora prathom kon akhomia purna dorghor chobi ei matiter trailer aji mukoli kora hoy dr kitanath lokor porichalito ei chobi konor trailer aji guwahati press club ton mosol kore probin solosittor moncho obhineta anil das obhineta dr rajib tore sosanko chobi aru porichalok dr lok kore ei chobi kone daini sandehor hotta sandarbhot samajole bolishto barta peran koribo boli lok kore akha prakash kora logote rajyor solosittor premi raise ei matite chobi konok adori lobo boli akha prakash kore নাটকৰ পাছত ডক্টৰ হিতানাথ লকৰৰ পৰিচালনাৰে অহা 6 অক্টোবৰত মুক্তি লাভ কৰিব নতুন অসমীয়া ছবি এই মাটিতে বহু জল্পনা কল্পনা আৰু দৃষ্টিকোণৰ অন্তত মুক্তিয়ে সাজু হৈছে অসমৰ জ্বলন্ত সমস্যা ডাইনী হত্যাৰ আধাৰত গ্ৰহীত প্ৰথমখন পূৰ্ণদৈৰ্ঘ্য অসমীয়া ছবি এই মাটিতে গুৱাহাটী প্ৰেছ ক্লাবত মুক্তি দিয়া হয় ছবিখনৰ ট্ৰেইলাৰ ডাইনীয়ে যে বেপাৰ চাপি দিয়ে আপোনালোকে কেনেকৈ জানে কোনোবাই ডাইনী দেখিছে অনুষ্ঠানত উপস্থিত থাকে ছবিখনৰ পৰিচালক ডক্টৰ হিতানাথ লক্কৰ প্ৰবীণ অভিনেতা অনিল দাস ডক্টৰ ৰাজীৱ দলে ছবিখনৰ অভিনেতা শশাংক সমীৰকে ধৰি আন বহুজন ছবিখনক লৈ যথেষ্ট আশাবাদী পৰিচালক ডক্টৰ হিতানাথ লক্কৰ লগতে অন্যান্য কলাকুশলীসকল যিসকল অন্ধবিশ্বাসত ডুবি আছে তেওঁলোকে এতিয়া চিনেমাত চাবও নিবিচাৰিব পাৰে যদি জানে যে ইয়াৰ বিৰুদ্ধে কৈছে নাচাব সেইটো হৈছে ৰিয়েলিটিত নাচাব পাৰে গতিকে তেওঁলোকক শিক্ষিত কৰাটো ডাঙৰ প্ৰশ্ন শিক্ষিত কৰিব লাগিলে আমাৰতো যিকোনো জনা বুজাব তেওঁলোকৰ সেইকাৰণে উদ্দেশ্য যে এই যদিহে যেতিয়া চিনেমাখন ৰিলিজ কৰা হয় ৰিলিজ কৰাৰ সময়ত যদি বহুত মানুহে চায় এইটো হ'লে ডাঙৰ কথা মুক্তিৰ পিছতে এতিয়া ছবিখন কাইমাছৰ দৰ্শকসকলে উপভোগ কৰাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা জানিবলৈ দিয়ে পৰিচালক তথা প্ৰযোজকে অংগীকাৰ ফিল্মছৰ বেনাৰত নিৰ্মিত ছবিখনৰ কাহিনী লোৱা হৈছে ডক্টৰ হিতানাথ লকৰ ডায়েৰী হত্যাৰ ওপৰত ৰচিত নাটক তামচাৰ পৰা